খুমটাইৰ বেতিয়নী কাকতি গাঁৱত শিশু শিল্পীয়ে পৰিৱেশন কৰা ভাওনাই মোহাচ্ছন্ন কৰিছে সকলোকে। কোনোৱে যদি কৰিছে সুন্দৰ প্ৰৱেশ, কোনোৱে আওৰাইছে সংলাপ, কৰিছে মনোমোহা অভিনয়। কণ কণ শিশুৰ সাৱলীল অভিনয়ে মন্ত্ৰমুগ্ধ কৰিব আপোনাকো। যোৱা নিশা খুমটাইৰ বেতিয়নী কাকতি গাঁৱৰ নামঘৰত অনুষ্ঠিত মহাপুৰুষীয়া আৰ্হিৰ ভাওনাত দেখা গ'ল কণ কণ শিশুসকলৰ দুৰ্দান্ত অভিনয়। ৰাম পৰাজয় নাটকত সুন্দৰ অভিনয়েৰে আকৰ্ষণ কৰিলে সকলোকে। ডেকা দোলাকাষৰীয়া গাঁৱৰ কণ কণ শিশুসকলৰ ভাওনা দৰ্শন কৰি আপ্লুত হৈ পৰিল সকলো। 3 বছৰৰ পৰা 12 বছৰ বয়সৰ শিশুসকলে অভিনয় কৰি মোহাচ্ছন্ন কৰিছে দৰ্শকক। শিশুসকলক কেইবামাহো প্ৰশিক্ষণ দি সুনিপুণ কৰি তুলিছে ডেকা দোলাকাষৰীয়াৰ যুৱক তথা জ্যেষ্ঠসকলে। বাল্যাৱস্থাৰ পৰাই মহাপুৰুষীয়া কৃষ্টিৰ সৈতে চিনাকি কৰাই দিয়াৰ মানসেৰে আয়োজন কৰা হ'ল এই ভাওনাত। শিশুসকলৰ অভিনয় চাবলৈ ভিৰ কৰিলেহি অগণন দৰ্শকে। অভিনয়ত মুগ্ধ হৈ মনৰ অনুভৱ ব্যক্ত কৰিলে আশীৰুদ্ধৰ ককায়ো। শিশুসকলৰ সুন্দৰ অভিনয়ক ভূয়সী প্ৰশংসা কৰিছে সকলোৱে। বহুত ভাল লাগিছে, আমি এনেকুৱা উপভোগ কৰিছোঁ যাতে এই শিশু শিল্পীসকলৰ দ্বাৰা যাতে আমাৰ অসমখন আগুৱাই নিব পাৰোঁ কৃষ্টিৰ ক্ষেত্ৰত, তেতিয়াহে আচলতে শুনাব। আমি আচলতে কি এওঁবিলাকক সৰুৰ পৰা যদি আমি শিক্ষা দিওঁ তেতিয়াহ'লে এটা ভাল পথত আগুৱাই আহিব, ল'ৰা ছোৱালীখিনি ভাল হ'ব, আমাৰ এইটো লক্ষ্য। আৰু মই দৰ্শক হিচাপে বৰ সুন্দৰ পাইছোঁ, এনেকুৱা এটা পৰিৱেশ ক'তো পোৱা নাই আচলতে, গতিকে ভাল লাগিছে। একেবাৰে অংগনবাড়ীৰ পৰা ক্লাছ 6-7লৈকে আছে, তাৰ ওপৰত ল'ৰা ছোৱালী নাই, গতিকে এইখিনিৰ প্ৰজন্মটো এটা ভাল পথলৈ আগুৱাহিব আমি এইটো কল্পনা কৰিছোঁ। সেইকাৰণে ইয়াত হাজাৰ হাজাৰ ৰাইজ আহি গৈছে চাবলৈ, সেইটো কাৰণে এটা ভাল লাগিছে খুব। হয়, ধুনীয়া অভিনয় কৰিছে মানে, আৰু এইটো সৰু ল'ৰা আছে দৈত্য পাৰ্টীৰ, এইটো বেয়া মোচন দিছে আৰু বোলে ৰাইজে এইটো চাৰ চাপৰি বজাই বজাই ভাগৰি তুলি ৰাইজে সেইটো কাৰণে। হয় হয়, এইটো এতিয়াৰ পৰা যদি জ্ঞান দিয়া হয় তেতিয়াহ'লে ভৱিষ্যত বহুত আগুৱাই যাব। মানে ক'বলৈ ভাষা নাই, আমাৰ শিশুসকলৰ যিখিনি অভিনয় এইটো দেখিলোঁ সেইখিনি দেখি ভাষা নাই, তাৰমানে এনেকুৱা যে ভৱিষ্যত যিখিনি উদ্যোক্তাসকলে যিখিনি এই ল'ৰা ছোৱালীকেইটাক আগবঢ়াই আনিলে তেওঁলোকক বহুত ধন্যবাদ। ভৱিষ্যতৰ যাতে আমাৰ প্ৰজন্ম উঠি অহা প্ৰজন্ম চাগে ইয়াতকৈও যেন উন্নত যাব পাৰে সেইখিনি আশা ৰাখিলোঁ। আমি সকলো সৰু ল'ৰা ছোৱালীয়ে ভাওনা কৰিছোঁ, বহুত ভাল লাগিছে। আমি এমাহমান হ'ল শিকি থকা, নাটখনৰ নাম ৰাম পৰাজয় কিতাপ পাতাল গাঁও, মই ৰামৰ ভাও কৰিছোঁ। মায়াৰে আবৃত এই মায়াময় সংসাৰত আমিও যেন মায়াৰ পৰা মুক্ত হ'ব পৰা নাই, পিতৃসত্য পালনৰ হেতু খাতি বনাবা জানকীক উদ্ধাৰৰ হেতু বধিলো লংকাৰ দুষ্ট ৰাৱণ পাতলালো বসুমতীৰ ভাৰ, আজি আমি প্ৰজাপালক অযোধ্যা ৰাজন ন্যায় দণ্ড হাতে তুলি লৈ নীতিমতে কৰি আছো অযোধ্যা শাসন। মোৰ ভাল লাগিছে, আজি এমাহমানৰ আগৰ পৰা আমি প্ৰেক্টিচ কৰি আছোঁ আৰু আজি ভাওনা আছে, মই হনুমানৰ পাত লৈছোঁ কৰিম আৰু। মই আমি 22 জন আছোঁ, এমাহমানৰ আগৰ হ'ল ভাল লাগিছে। সকলো সৰু ল'ৰা ছোৱালী নাটখনৰ নাম ৰাম পৰাজয় ইটা পাতাল গমন ফটুং ন সঁচা দাদা, আজি ৰজোধ্যাৰ প্ৰজাগণৰ মুখত নাই দুখৰ অলপোচিন, সকলোতেই অকল তোমাৰ এই গুণানুকীৰ্তন। আমি ডেকা দোলাকৰীয়া আমাৰ সৰু চামটো উঠাইছিলোঁ, আমি প্ৰায় 3 বছৰৰ পৰা 12 বছৰ খুব একটু ডাঙৰ। আমি এতিয়া বৰ্তমান এখন ভাওনা কৰিছিলোঁ সৰু ল'ৰা ছোৱালীখিনি আমাৰ নিজৰ গাঁৱত, গতিকে আমাৰ ইয়াত তাত ভাল প্ৰদৰ্শন দেখি আমাৰ ইয়ালৈ আমন্ত্ৰণ কৰিলে, আমি ইয়াত আমন্ত্ৰণটো ৰক্ষা কৰি আজি ইয়াত প্ৰকাশ কৰিছোঁ। নাটখন নাম হ'ল আমাৰ ৰাম পৰাজয় সুদৰ্শন নাট্যগোষ্ঠী দল, নতুনকৈ খুলিছোঁ, আগবাঢ়ি যাওঁ বুলি আশা থাকে। 22 জন আছে, আমি আৰু নাট কেইখনমান মৎস্য অৱতাৰ নিহিংগমাৰী আমি কৰিব লৈছোঁ আৰু কোনোবা যদি সহায় চিন্তা কৰে আমাক কৰিব পাৰে, বিপুল সঁহাৰি পাইছোঁ আমি আৰু এনেদৰে আগলৈ যাতে বিপুল সঁহাৰি পাওঁ তাৰে কামনা কৰিছোঁ। খুমটাইৰ পৰা বাবুল গগৈ ৰিপৰ্ট, নিউজ নেক্সট।